নমস্কাৰ ওয়েলকাম টু দি পলিটিক্যাল ইনসাইডাৰ পলিটিক্যাল ইনসাইডাৰলৈ সকলোকে স্বাগতম জনাইছো ছাত্ৰ ছাত্ৰীসকল আজি আমি পুনৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ অন্তৰ্গত এটা নতুন অধ্যায় সম্পৰ্কে আলোচনা কৰিম আৰু এই অধ্যায়টোৰ নাম হ'ল বিশ্ব ৰাজনীতিত আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্য US dominance in world politics আহা এতিয়া আমি এই অধ্যায়টোৰ সম্পৰ্কে আলোচনা কৰো আৰু ভিডিঅ'টোৰ শেষলৈকে তোমালোকে চাই থাকিবা শীতল যুদ্ধ শেষ হোৱাৰ লগে লগে বিশ্বৰ ৰাজনীতিত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ একক মহাশক্তি হিচাপে গা কৰি উঠিল বিশ্বত শীতল যুদ্ধৰ অন্ত পৰাত অৰ্থাৎ সোভিয়েট ইউনিয়নৰ ভাঙোনৰ পিছত আমেৰিকা যুক্তৰাষ্ট্ৰৰ কোনো গুৰুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বী নোহোৱা হৈ পৰিছিল সেয়ে বিশ্বৰ ৰাজনীতিত আমেৰিকা যুক্তৰাষ্ট্ৰই একচেটিয়া আধিপত্য বিস্তাৰ কৰিছে আৰু ইয়াক এক ধ্ৰুবী বা এক মেৰু বোলা হয় এই যুগত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ আধিপত্য প্ৰতিষ্ঠা হ'ব ধৰিলে এতিয়া আমি বুজিম আধিপত্যৰ অৰ্থনো কি ইংৰাজীত হেজিমনি বুলি কোৱা শব্দটোৰ অসমীয়া অৰ্থ হ'ল আধিপত্য বা প্ৰভুত্ব আধিপত্য মানে কোনো শক্তি দেশ অথবা ব্যক্তিয়ে আনৰ ওপৰত প্ৰতিষ্ঠা কৰা সৰ্বাত্মক নিয়ন্ত্ৰণক বুজায় এনে নিয়ন্ত্ৰণ কেৱল অৰ্থনৈতিক বা সামৰিক নহয় এনে নিয়ন্ত্ৰণে সামাজিক সাংস্কৃতিক ৰাজনৈতিক বৌদ্ধিক আদি সকলোবোৰ দিশ সাঙুৰি লয় সেই অৰ্থত আধিপত্য প্ৰতিষ্ঠা কৰিব বিচৰা শক্তি অৰ্থনৈতিক বা সামাজিকভাৱে শক্তিশালী হ'লেও নহ'ব এনে শক্তিয়ে অন্য দেশ বা সমাজৰ সাংস্কৃতিক আৰু বৌদ্ধিক দিশকো প্ৰভাৱান্বিত কৰিব লাগিব শীতল যুদ্ধৰ উত্তৰ কালত মাৰ্কিন যুক্তৰাষ্ট্ৰই আন্তৰ্জাতিক ৰাজনীতিত নিজৰ আধিপত্য প্ৰতিষ্ঠা কৰাৰ চেষ্টা চলালে অৰ্থাৎ মাৰ্কিন যুক্তৰাষ্ট্ৰই সামৰিক আৰু আৰ্থিকভাৱে আন্তৰ্জাতিক ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰাৰ উপৰিও আন্তৰ্জাতিক ৰাজনীতিৰ আদৰ্শগত বৌদ্ধিক তথা সাংস্কৃতিক দিশবোৰকো প্ৰভাৱান্বিত কৰিব ধৰিলে সেয়েহে শীতল যুদ্ধৰ অন্তৰ পাছত বিশ্ব ৰাজনীতিত আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্যৰ যুগ বুলি কোৱা হয় সমগ্ৰ বিশ্বত নিজৰ আধিপত্য বিস্তাৰ কৰিবৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰই বিভিন্ন সময়ত বিভিন্ন ষ্টেপ গ্ৰহণ কৰা দেখা পোৱা গৈছিল তাৰে ভিতৰত প্ৰথমটো আছিল প্ৰথম উপসাগৰীয় যুদ্ধ বা ফাৰ্ষ্ট গল্ফ ৱাৰ তোমালোকে সকলোৱে জানা যে 1990 চনত ইৰাকে কুৱেইট আক্ৰমণ কৰিছিল তোমালোকে স্ক্ৰীনত এখন মেপ দেখিছা আৰু এই মেপখনত তোমালোকে ভালদৰে চালে গম পাবা ইৰাকৰ একেবাৰে ওচৰত এখন নেইবাৰিং কান্ট্ৰি হ'ল কুৱেইট আৰু এই কুৱেইটত ইৰাকে 1990 চনত আক্ৰমণ কৰিলে আৰু লাহে লাহে কুৱেইট দখল কৰি ইৰাকে দেশখনক নিজৰ অধীনস্থ কৰি তুলিলে এই জটিল সন্ধিক্ষণত ৰাষ্ট্ৰসংঘই গোটেই পৰিস্থিতিৰ মোকাবিলা কৰিবৰ কাৰণে প্ৰথমতে কূটনৈতিক কৌশল আৰম্ভ কৰিলে অৰ্থাৎ ইৰাকৰ সৈতে বিভিন্ন পৰ্যায়ত আলোচনা আৰম্ভ কৰিলে কিন্তু এই কূটনৈতিক কৌশল কোনো ফল নধৰাত ৰাষ্ট্ৰসংঘই শক্তি প্ৰয়োগেৰে কুৱেইট উদ্ধাৰ পদ্ধতিৰ সিদ্ধান্ত গ্ৰহণ কৰিলে 1945 চনতে প্ৰতিষ্ঠা হোৱা ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰা এই সিদ্ধান্ত আছিল অত্যন্ত গুৰুত্বপূৰ্ণ ৰাষ্ট্ৰসংঘই লোৱা এই সিদ্ধান্তক মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সেই সময়ৰ ৰাষ্ট্ৰপতি জৰ্জ H.W. বুছে এক নব্য বিশ্ব ব্যৱস্থাৰ শুভাৰম্ভ বুলি কৈ আদৰণি জনাইছিল ৰাষ্ট্ৰসংঘৰ নেতৃত্বত ইৰাকৰ বিৰুদ্ধে আৰম্ভ হোৱা এই যুদ্ধক প্ৰথম উপসাগৰীয় যুদ্ধ নামেৰে অভিহিত কৰা হয় এই যুদ্ধত 36খন দেশৰ সন্মিলিত 6,60,000 সৈন্যই অংশগ্ৰহণ কৰিছিল আৰু ইৰাকক পৰাভূত কৰিছিল ৰাষ্ট্ৰসংঘৰ নেতৃত্বত হোৱা এই অভিযানৰ নাম ৰখা হৈছিল অপাৰেশ্যন ডেজাৰ্ট ষ্টৰ্ম আচলতে এই অভিযান ৰাষ্ট্ৰসংঘৰ নামত চলিলেও ইয়াক নেতৃত্ব দিছিল মাৰ্কিন যুক্তৰাষ্ট্ৰই কাৰণ সৈন্যবাহিনীৰ 75% আছিল মাৰ্কিন এই অভিযানৰ নেতৃত্ব দিছিল নৰমান স্ৱৰ্ডস্কোফ নামৰ মাৰ্কিন জেনেৰেলজনে ইৰাকৰ ৰাষ্ট্ৰপতি ছাদ্দাম হুছেইনে এই যুদ্ধখনক যদিও সকলো যুদ্ধৰ মাতৃ বুলি অভিহিত কৰিছিল কিন্তু ইৰাকৰ সৈন্যবাহিনী অতি সোনকালে পৰাস্ত হৈছিল আৰু কুৱেইট ত্যাগ কৰিছিল এইখিনিতে তোমালোকে এটা কথা মনত ৰাখিবা যে এই যুদ্ধখনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ স্মাৰ্ট বোমা ব্যৱহাৰক লৈ যি প্ৰচাৰ চলিছিল তাক কিছুমানে কম্পিউটাৰ যুদ্ধ বুলিও অভিহিত কৰিছিল
আৰু এই প্ৰথম উপসাগৰীয় যুদ্ধখনত আমেৰিকা যুক্তৰাষ্ট্ৰ আৰ্থিকভাৱে লাভৱান হৈছিল। এই যুদ্ধখনত আমেৰিকা যুক্তৰাষ্ট্ৰই যিখিনি খৰচ কৰিছিল তাতকৈ অধিক ধন জাৰ্মানী, জাপান আৰু ছৌদি আৰবৰ পৰা লাভ কৰিছিল। তদুপৰি এই যুদ্ধৰ জৰিয়তে কুৱেইটক মুক্ত কৰি দি আমেৰিকা যুক্তৰাষ্ট্ৰই কুৱেইটৰ পৰা মুনাফা আদায় কৰিছিল। প্ৰথম উপসাগৰীয় যুদ্ধৰ সময়ত জৰ্জ H.W. বুছ আছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি। এনেদৰে আমেৰিকা যুক্তৰাষ্ট্ৰই ইৰাকৰ পৰা কুৱেইটক উদ্ধাৰ কৰে আৰু সমগ্ৰ বিশ্বত নিজৰ আধিপত্যৰ উদাহৰণ দাঙি ধৰিলে। প্ৰথম উপসাগৰীয় যুদ্ধখনত যদিও জৰ্জ H.W. বুছে জয়লাভ কৰিছিল, কিন্তু 1992 চনত আমেৰিকা যুক্তৰাষ্ট্ৰত হোৱা ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত ডেমক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী উইলিয়াম জেফাৰচন ক্লিণ্টনেহে জয়লাভ কৰিছিল। বিল ক্লিণ্টনে 1996 চনৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত পুনৰ নিৰ্বাচিত হৈ একে লেঠাৰিয়ে 8 বছৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি আছিল। বিল ক্লিণ্টনৰ সময়ত বিশ্বৰ ৰাজনীতিতকৈ দেশৰ আভ্যন্তৰীণ বিষয়বোৰৰ ওপৰতহে বেছি মনোযোগ দিয়া দেখিবলৈ পোৱা গৈছিল। বৈদেশিক নীতিৰ ক্ষেত্ৰত ক্লিণ্টনে সামৰিক শক্তি আৰু নিৰাপত্তাতকৈ কেতবোৰ নমনীয় বিষয় যেনে গণতন্ত্ৰ প্ৰতিষ্ঠা, জলবায়ুৰ পৰিৱৰ্তন, বিশ্ব বাণিজ্য আদিৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰিছিল। কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল যে ক্লিণ্টনৰ সময়তো আমেৰিকা যুক্তৰাষ্ট্ৰ সামৰিক শক্তি প্ৰয়োগ কৰাৰ ক্ষেত্ৰত প্ৰস্তুত আছিল। এই ক্ষেত্ৰত আমি দুটা ঘটনাৰ সম্পৰ্কে ক'ব পাৰোঁ। প্ৰথমটো হ'ল যুগোস্লাভিয়াৰ ওপৰত শক্তি প্ৰয়োগ। 1999 চনত কছোভো প্ৰদেশত বহু পূৰ্বৰে পৰা বসবাস কৰা আলবেনিয়ান মানুহবোৰৰ ওপৰত ইউগোস্লাভিয়াই গ্ৰহণ কৰা কঠোৰ ব্যৱস্থাৰ বিৰুদ্ধে আমেৰিকা জাঙুৰ খাই উঠিছিল। ইয়াক প্ৰতিহত কৰাৰ উদ্দেশ্যে আমেৰিকাৰ নেতৃত্বত উত্তৰ আটলাণ্টিক চুক্তি সংগঠন নাটোৰ দেশসমূহৰ বিমান বাহিনীয়ে প্ৰায় 2 মাহ ধৰি ইউগোস্লাভিয়াৰ ওপৰত বোমা বৰ্ষণ কৰিছিল। ইয়াৰ ফলত স্লোবডান মিলোছেভিক চৰকাৰ পতন হৈছিল আৰু নাটোৱে কছোভোত সামৰিক ঘাটি স্থাপন কৰিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ আন এটা সামৰিক অভিযান হ'ল ইছলাম সন্ত্ৰাসবাদৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ অল কায়দা নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে যেতিয়া নাইৰোবি আৰু তানজানিয়াৰ দাৰ-ই-চালামত থকা আমেৰিকাৰ দূতাবাসত বোমা বৰ্ষণ কৰিছিল। তাৰ কিছুদিন পিছত ৰাষ্ট্ৰপতি ক্লিণ্টনে ছুডান আৰু আফগানিস্তানত থকা অল কায়দাৰ ঘাটিবোৰত নিৰবিচ্ছিন্নভাৱে মিছাইল নিক্ষেপ কৰাৰ বাবে নিৰ্দেশ দিছিল। এই অভিযানটোক অপাৰেশ্যন ইনফিনিট ৰিচ অৰ্থাৎ অসীম প্ৰসাৰিত অভিযান বোলা হয়। এইখিনিতে তোমালোকে এটা কথা মনত ৰাখিবা যে আমেৰিকা যুক্তৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ অনুমতি বা আন্তৰ্জাতিক আইনৰ প্ৰতিও ভক্ষেপ কৰা নাছিল। আনকি এনেদৰেও অভিযোগ উত্থাপিত হৈছিল যে সন্ত্ৰাসবাদীসকলৰ যাতায়াত বন্ধ কৰাৰ উদ্দেশ্যেৰে আমেৰিকাই সাধাৰণ জনসাধাৰণৰ বসতিপূৰ্ণ অঞ্চলতো বোমা বৰ্ষণ কৰিছিল। এতিয়া আমি আলোচনা কৰিম আন এটা ঘটনাৰ সম্পৰ্কে। সেইটো হৈছে বিশ্ব বাণিজ্যিক কেন্দ্ৰত 9/11 আক্ৰমণ। আৰু এই আক্ৰমণে আমেৰিকাৰ লগতে সমগ্ৰ বিশ্বতে এক জোকাৰণিৰ সৃষ্টি কৰিছিল। এই ঘটনাটোনো আছিল কি? ঘটনাটো হ'ল এনেধৰণৰ। 2001 চনৰ 11 ছেপ্টেম্বৰ তাৰিখে আৰবৰ বিভিন্ন দেশৰ পৰা অহা 19 জন অপহৰণকাৰীয়ে আমেৰিকাৰ 4খন বাণিজ্যিক আকাশীযান নিজৰ কাৰায়ত্তলৈ আনি আমেৰিকাৰ গুৰুত্বপূৰ্ণ বঙলাবিলাক আক্ৰমণ কৰে। দুখন আকাশীযানে নিউয়ৰ্ক চহৰত অৱস্থিত বিশ্ব বাণিজ্য কেন্দ্ৰত উত্তৰ আৰু দক্ষিণৰ পৰা বোমা বৰ্ষণ কৰি সমস্ত কেন্দ্ৰটোৱে ধ্বংস কৰে। তৃতীয়খন আকাশীযানে এৰিংটন ভাৰ্জিনিয়াত থকা আমেৰিকাৰ প্ৰতিৰক্ষা বিভাগৰ প্ৰধান কাৰ্যালয় পেণ্টাগনত বোমা বৰ্ষণ কৰে। চতুৰ্থ আকাশীযানখন আমেৰিকা যুক্তৰাষ্ট্ৰৰ কংগ্ৰেছ ভৱন অভিমুখে ৰাওনা হওঁতে পেনচিলভানিয়াৰ এখন পথাৰত সম্ভৱতঃ অৱতৰণ কৰিব লগা হয়। এই আক্ৰমণক 9/11 বুলি জনা যায়। এই আক্ৰমণত প্ৰায় 3000 মানুহৰ মৃত্যু আৰু বহু লোক আহত হৈছিল। 1776 চনত ৰাষ্ট্ৰ গঠন হোৱাৰ পৰা বৰ্তমানলৈ আমেৰিকাত এনে ঘটনা সংঘটিত হোৱা নাই। 9/11 ঘটনাৰ প্ৰতি আমেৰিকাৰ জবাব আছিল দ্ৰুত আৰু অতি নিষ্ঠুৰ। প্ৰাক্তন ৰাষ্ট্ৰপতি জৰ্জ H.W. বুছৰ পুত্ৰ
ৰিপাব্লিকান দলৰ নেতা ডব্লিউ বুছ ক্লিণ্টনৰ পাছত আমেৰিকাৰ ৰাষ্ট্ৰপতি হয়। ৰাষ্ট্ৰপতি ক্লিণ্টনতকৈ জৰ্জ বুছ আমেৰিকাৰ স্বাৰ্থ ৰক্ষাৰ ক্ষেত্ৰত অধিক কঠোৰ আছিল। সন্ত্ৰাসবাদৰ বিৰুদ্ধে বিশ্ব সংগ্ৰামৰ অংশ হিচাপে যিবিলাকে এই আক্ৰমণ কৰিছিল, বিশেষকৈ অল কায়দা আৰু আফগানিস্তানৰ তালিবান প্ৰশাসনৰ বিৰুদ্ধে আমেৰিকাই অপাৰেশ্যন এণ্ডুৰিং ফ্ৰীডম ঘোষণা কৰিছিল। তালিবান প্ৰশাসনক সহজতে পৰাভূত কৰা হ'ল, কিন্তু তালিবান আৰু অল কায়দাৰ কিছু অংশ পৰাভূত কৰিব পৰা নগ'ল আৰু তেওঁলোকে পশ্চিমীয়া শক্তিৰ বিৰুদ্ধে আক্ৰমণ অব্যাহত ৰাখিলে। 11 এই ঘটনাটোৰ প্ৰতিশোধ হিচাপে আমেৰিকা যুক্তৰাষ্ট্ৰই বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ পৰা সন্ত্ৰাসবাদীসকলক আটক কৰি কোনো বিশেষ গোপন স্থানৰ কাৰাগাৰত বন্দী কৰি ৰাখে। আনকি যি ৰাষ্ট্ৰৰ পৰা সন্ত্ৰাসবাদীসকলক বন্দী কৰা হয়, সেই ৰাষ্ট্ৰৰ চৰকাৰকো এই বিষয়ে অৱগত নকৰে। ইয়াৰে কিছুমানক কিউবাৰ গুৱান্টানামো নামৰ উপসাগৰীয় অঞ্চলত থকা আমেৰিকা যুক্তৰাষ্ট্ৰৰ নৌবাহিনীৰ ঘাটিত বন্দী কৰি ৰাখে। এনেদৰে আটক কৰি ৰখা সন্ত্ৰাসবাদীয়ে আন্তৰ্জাতিক আইন বা তেওঁলোকৰ নিজৰ দেশৰ আইন বা আমেৰিকা যুক্তৰাষ্ট্ৰৰ আইন উপভোগ কৰিব নোৱাৰে। আনকি ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিসকলকো এই বন্দীসকলক সাক্ষাৎ কৰিবলৈ নিদিয়ে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ আধিপত্য বিস্তাৰৰ আন এটা উল্লেখযোগ্য উদাহৰণ হ'ল ইৰাক আক্ৰমণ। 2003 চনৰ 19 মাৰ্চৰ দিনা আমেৰিকাৰ সেনাবাহিনীয়ে অপাৰেশ্যন ইৰাকী ফ্ৰীডম অভিযান চলাই ইৰাক আক্ৰমণ কৰে। ৰাষ্ট্ৰসংঘই অনুমতি নিদিয়া সত্ত্বেও 40খনৰো অধিক ৰাষ্ট্ৰই আমেৰিকাই গঠন কৰা মৰ্চাত যোগদান কৰি এই আক্ৰমণ চলায়। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ নেতৃত্বাধীন এই মৰ্চাক কোৱালিশ্যন অৱ উইলিং নামেৰেও জনা গৈছিল। এই আক্ৰমণৰ ৰাজহুৱাভাৱে প্ৰকট কৰা উদ্দেশ্য হ'ল ইৰাকক মানৱ ধ্বংসমুখী অস্ত্ৰ শস্ত্ৰ উৎপাদন কৰাত বাধা দিয়া। কিন্তু ইৰাকত অধিক ধ্বংসাত্মক অস্ত্ৰ থকাৰ যদিও কোনো ধৰণৰ প্ৰমাণ পোৱা নাছিল, তথাপি কিন্তু ইৰাকৰ ওপৰত আক্ৰমণ অব্যাহত ৰাখিছিল। অৰ্থাৎ ইয়াৰ মাজত আন এক অভিসন্ধি লুকাই আছিল। এই আক্ৰমণৰ আন এটা কাৰণ হ'ল ইৰাকৰ তৈলক্ষেত্ৰবোৰত আধিপত্য বিস্তাৰ কৰা আৰু ইৰাকত এখন মৈত্ৰী চৰকাৰ গঠন কৰা। আমেৰিকা যুক্তৰাষ্ট্ৰৰ আক্ৰমণত যদিও ৰাষ্ট্ৰপতি ছাদ্দাম হুছেইনৰ ৰাজত্ব সোনকালে অন্ত পৰিছিল, তথাপি ইৰাকত শান্তি স্থাপন হোৱা নাছিল। ইয়াৰ পৰিৱৰ্তে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ইৰাক আক্ৰমণক লৈ ইৰাকত পূৰ্ণদমে বিদ্ৰোহৰ সূত্ৰপাত হৈছিল। এই যুদ্ধখনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰায় 3000 সৈন্যৰ মৃত্যু হৈছিল আৰু ইৰাকৰ সৈন্যৰ মৃত্যুৰ সংখ্যা ইয়াতকৈ অধিক আছিল। আমেৰিকাৰ এই আক্ৰমণত প্ৰায় 50,000 ইৰাকৰ সাধাৰণ লোকে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল। ছাত্ৰ-ছাত্ৰীসকল, পাৰ্ট 1 এই ভিডিঅ'টোত আজিলৈ ইমানখিনিয়ে আছিল। পৰৱৰ্তী ভিডিঅ'ত আমি পুনৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিভিন্ন প্ৰকাৰৰ আধিপত্য, ইয়াৰ প্ৰসাৰতা আৰু সীমাবদ্ধতা সম্পৰ্কে আলোচনা কৰিম। ইয়াৰ উপৰিও ভাৰত আৰু আমেৰিকাৰনো কেনেধৰণৰ সম্পৰ্ক আছিল সেই সম্পৰ্কেও আলোচনা কৰিম। লগতে থাকিব কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰ। সেয়েহে চাই থাকিবা পলিটিকেল ইনচাইডাৰ। আজিলৈ এৰিছো, ধন্যবাদ।